মথৰ পৰিবহন কণ্ঠৰ ধৰ্মঘটত দ্বিতীয় দিনাও দুৰ্ভোগ জনতাৰ। গুৱাহাটীৰ ৰাজপথ উদং, যাত্ৰীৰ হাহাকাৰ। বিশ্বনাথত গাড়ীৰ অপেক্ষাত, বাস আস্থানত আইতাৰ টোপনি। ঘুমতি ঘুমতি নাহে জানা, দুচকুতে আশা বহি। ডিমৌ ৰাজপথত টায়াৰ জ্বলাই ধৰ্মঘটক সমৰ্থন। দেশজুৰি মটৰ পৰিবহণ সন্থাই অব্যাহত ৰখা অনিৰ্দিষ্টকালীন ধৰ্মঘটৰ দ্বিতীয় দিনাও অসমত দেখা গ'ল জনতাৰ দুৰ্ভোগৰ ছবি। এয়া গুৱাহাটীৰ দৃশ্য। ব্যক্তিগত সৰু সৰু বাহনবোৰ চলি থকাৰ বাহিৰে গুৱাহাটীৰ ৰাজপথ এক প্ৰকাৰ উদং। আৰু পাঁচ ষ্টপেজত যাত্ৰীৰ দুৰ্ভোগ চাওক। এফালে গৰম, আনফালে পাছৰ অপেক্ষাত এইদৰে বুন্দাপৰ। অসম ৰাজ্যিক পৰিবহণ নিগমৰ যি দুই এখন বাছ চলিছে তাতেই পাণ জপাদি জাপিছে যাত্ৰীক। কিন্তু বয় বস্তু আৰু কণমানি সন্তানক লৈ অহা পৰিয়ালসমূহে এইদৰে দিছে বুন্দাপৰ। কিমান দেৰি হ'ল ৰৈ থকা আপোনালোক? মোৰ হ'ল আধা ঘণ্টা হৈ গ'ল। চিটি বাছ পোৱা নাই? নাই পোৱা নাই। সোণাপুৰলৈকে যাব ওলাইছিলোঁ, পৰীক্ষাৰ্থী লৈ আহিছিলোঁ সোণাপুৰৰ পৰা ইয়াতে। আজি পৰীক্ষা আছিলে, পৰীক্ষাটো লৈ আহিছোঁ, কোনোমতে আহিছোঁ আৰু। তো আমাক চৰকাৰে বাছো দিয়া নাই, দি দিছে দুখন এখন, তাকো লাগে তেওঁলোকক 10 টকা। আমিতো 10 টকা ডেইলি ভৰিব নোৱাৰোঁ। এইবাৰ বোলক বিশ্বনাথ চাৰিআলিলৈ। বিশ্বনাথৰ পৰাই যেন আজি বহু দূৰ হৈ পৰিছে ধেমাজি লখিমপুৰ। পৰিবহণ নিগমৰ বাছ আস্থানত বাছলৈ অপেক্ষা কৰি কৰি আইতাই এইদৰে মাৰিছে টোপনি। ঘুমতি ঘুমতি নাহে জানা, দুচকুতে আশা বহি। কিন্তু যি দুই এখন সৰু সুৰা গাড়ী চলিছে তেওঁলোকেও চান্স পেয়ে ডান্স মাৰিছে। বিশ্বনাথৰ পৰা তেজপুৰলৈ 60 টকাৰ ভাড়াৰ পৰিৱৰ্তে এতিয়া হৈ পৰিছে 1,500 টকা, যিটো দৰিদ্ৰ লোকসকলৰ বাবে মুঠেও অসম্ভৱ। বেলেগ গাড়ী মেক্সিমামবিলাকে 150-200 টকাৰ, মানে 150-200 টকাতে লখিমপুৰ নিম বুলি কৈছে, সেইকাৰণে অলপ অসুবিধা হৈছে আৰু। মই নগাঁও যাম। কিমান সময় হ'ল? হ'ল 2 ঘণ্টামানে হ'ল। এতিয়ালৈকে বৰ্তমান আহি পোৱা নাই, গাড়ীৰ কাৰণে ৰখিছোঁ। এতিয়া তেজপুৰলৈকে 150 টকাকৈ ৰৈছে। এতিয়া এজন মানুহ 60 টকাকৈ হ'লেকে ইমানকৈ দিবনটো নামি নোৱাৰোঁ। এই দৃশ্য ডিমৌৰ। ডিমৌৰ ৰাজপথত এই ধৰ্মঘটক সমৰ্থন জনাই বন্ধ সমৰ্থনকাৰীয়ে এইদৰে জ্বলালে টায়াৰ। তিনিচুকীয়াতো দেখা গ'ল বন্ধৰ প্ৰভাৱ। এফালে যাত্ৰীৰ মাজত হাহাকাৰ, আৰু আনফালে এই বন্ধলৈ সঁহাৰি মটৰ পৰিবহণ সন্থাৰ। অসমৰ বিভিন্ন দল, জাতীয় সংগঠন ইত্যাদি মূল্যবৃদ্ধি সম্পৰ্কত মাত মাতি আহিছে। লগতে আমিও মাত মাতি আহিছোঁ যে আজি ৰহাৰ টুলগেট যিটো হৈছে, তাৰ পৰা অসমৰ আমাৰ যথেষ্ট ক্ষতি সাধন কৰিছে অসমৰ ৰাইজৰ লগতে। বিশেষকৈ এই প্ৰভাৱটো আমাৰ অসমৰ জনসাধাৰণৰ যথেষ্ট ক্ষতি কৰিব। লগতে আমাৰ ট্ৰেভেলাৰ মালিক সন্থাৰ লগতে বিভিন্ন বাছ সন্থাৰ পৰা আদি কৰি সকলোৱে ক্ষতিগ্ৰস্ত হৈছে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।